বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেতা যতীন বৰা আজি গৌৰৱান্বিত। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকে জনাব আপোনালোকেও যতীন বৰাৰ অনুৰাগীনে। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে যতীন বৰা বৰ্তমান এগৰাকী ছোৱালী আৰু এজন ল'ৰা সন্তানৰ পিতৃ। ছোৱালী হৈছে আস্থা বৰা আৰু পুত্ৰ দৃশান বৰা। জীয়ৰী ডাঙৰ আৰু পুত্ৰ সৰু। যতীন বৰাই নিজৰ জীয়ৰীৰ বাবে এইবাবেই গৌৰৱান্বিত, কিয়নো জীয়ৰীয়ে স্নাতক কমপ্লিট কৰে। 19 ডিচেম্বৰত যতীন বৰাই জীয়ৰীৰ স্নাতক অনুষ্ঠানত অংশ লয় আৰু যতীন বৰাই নিজকে গৌৰৱান্বিত অনুভৱ কৰে। যতীন বৰাই ভবাই নাছিল যে জীয়ৰী ইমান ডাঙৰ হ'ল। যতীন বৰাই কয়, আমাৰ ৰাজকুমাৰী আস্থা স্কুলীয়া জীৱন সম্পূৰ্ণ কৰিলে, আমি সকলো গৌৰৱান্বিত। আস্থাৰ এতিয়া সময় বিশ্ববাসীৰ সন্মুখীন হোৱা, গতিকে আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব। লগতে যতীন বৰাই জীয়ৰীয়ে পঢ়া দ্য আসাম ভেলী স্কুলৰ প্ৰত্যেকজন শিক্ষককে আন্তৰিকতাৰে ধন্যবাদ জনায়।